কালি ৰাতি কি হৈছিলে? কালি হাতী আহিছিলে 8টা বজাত, 2টা পুলিচ হৈছে সেইটো সময়ত আহিছিলে। আমি মানে অলপ সাৰ পাই আহিলোঁ, সাৰ পালোঁ অহা সময়ত। সাৰ পাই পেলাই উঠোঁতে মানে আহি পেলাই মানে ইফালে সিফালে হাল্লা গোল্লা কৰিবলৈ নহ'লে, তেতিয়া তাতে আহি পেলাই দৰ্জাখন মানে একদম খেৰকেইখন মানে আহি খুন্দা মাৰি ভাঙিয়ে দিলে। তাৰপিছত উঠি তেওঁ হাই হুই কৰিলোঁ, কৰাৰ পিছত তেওঁ মানে ইফালে সিফালে লৰচৰ নহয়েই নাযায়েই, মানুহখিনি ল'ৰা ছোৱালীখিনিও যেনে তেনে বচাইছোঁ। না আহিছিল, আহি মানে ঠিক 10 মিনিটমান পিছত আহি পাইছিল। আহি পোৱাৰ পিছত তেখেতসকলে চাই কৰি গৈছে, ৰাতি ফৰ্ম এখনো দি থৈ গৈছে ফিল আপ কৰি জমা দিবগৈ বুলি অফিচত। ফৰ্মখন ৰাখি থৈছোঁ মই, মোৰ নাম কল্পেন্দ্ৰ কাকলাৰি, এনে ধন বুলি কয়, বদলত এনে ধন বুলি কয়। ল'ৰা ছোৱালীৰ মুখা মানে যোনখিনিত যে ভাঙিছে, মোৰ লগত একেলগে বিচনাতে শুই আছিলে, খেৰিকেইখন মানে ভাগ্য ভাল যে পোৱালিকেইটাৰ ওপৰত যে পৰাণ কোনোমতে বচাইছে নেকি, কোনোমতে বচাই। কোন জেগা হয়? পদুমণি ভাস্কৰ শইকীয়া। কালি ৰাতি 3:40 বজাত এটা প্ৰকাণ্ড হাতী আহিছিলে। আহি প্ৰথমতে ঘৰৰ এটা ছাইড ভাঙিলে, তাৰপিছত ইখন ভাঙি বেৰ ভাঙি পেলাই চাউল আছিলে ভিতৰত, চাউল দুবেগমান আছিলে, খাই কৰি মানে গুচি গ'লগৈ ইফালেদি। কেইটা হাতী আহিছিলে? এজন আছিলে, এজন আছিলে, এজন আছিলে পদুমণিত। এই আছেই আৰু, ইয়াতে থাকে থাকে থাকে। বন বিভাগৰ কোনোবা আহিছেনে? বন বিভাগৰ যেনেকৈ অহা নাই, এনেকৈ ৰাতিপুৱা এজন আহিছিলে খবৰ কৰিবলৈ, আজি এইখিনি ভাঙিছে, এইখিনি মাজতে ভঁৰাল ভাঙিছে, তাৰপিছত আকৌ আমাৰ এই ভাঙিলে, বাকী এনেই দিলকাপ ছাইডে ভাঙিছে, আৰু ভাঙিছে, হয় ভাঙিছে। প্ৰতিদিনে ভাঙি আহিছে? প্ৰতিদিনে ভাঙি আহিছে, আহে তেওঁলোকে, আহে তেওঁলোকৰ দায়িত্ব পালন কৰি গুচি যায়গৈ।